জ্যোতি বসুঙ্ সরকার অপরাজয় এবং তাকু উখাড় বা গোটে অসম্ভব কাজ ঠিক সেইভাবে আজ বিজু জনতা দল সেইভাবে গোটে অপরাজয় ধার আগুন বড়ুচি নির্বাচন পরে নির্বাচন সফল হয়ে চাল বিজয় হাসল করে চালছে এবং পঞ্চায়েত নির্বাচন সেখানু আপনার মনে পকাই দেওয়া চাহে জ্যোতি বসুঙ্ সরকার মধ্য গোটে সময় এই অৱস্থাৰে যায়কি পহঁচিলা যে আচনক ফেৰি পাৰিলে নাই তেমু অপৰাজয়ানক ক'ভল ভাৱেৰে শোচনীয় পাৰজয় হৈছিল তাক আমি সমস্ত ইতিহাসে দেখিছোঁ বাকী আজি যেতিয়া আমি কথা হ'ব নিৰ্বাচনৰ ফল আজি যি ফল দেখুচি মই বিলকুল ই ফল জনতা ফল বিলক মই এতিয়া ৰাজি নুহু কাই আপোনাক এই নুহ দেখন্তু যেতিয়া নিৰ্বাচন হ'ল আগুৰু ଭୋଟ୍ ଗଣତି କେଉଁଠୁ ତା ଲୋକ ଗାଁରେ ଭୋଟ୍ ଦେଇ ସାରିଲେ ତାଙ୍କରି ଆଗରେ ସାଙ୍ଗେ ସାଙ୍ଗେ ଗଣତି କରୁଥିଲେ ଏବଂ ପ୍ରଫଳ ପ୍ରକାଶ କରୁଥିଲେ ରାଜ୍ୟ ସରକାରଙ୍କର ଅସୁବିଧା କ'ଣ ହେଲା ଯେ ଗଣତିଟାକୁ ସେଇଠି ସାଙ୍ଗେ ସାଙ୍ଗେ ନ କରିକିରି ତାକୁ ଉଠେଇକି ଆଣିବା ଗୋଟେ ଷ୍ଟ୍ରଙ୍ଗ ରୁମ୍ କରିକିରି ରଖିବା ତା ଦେହରେ ପାଞ୍ଚ ଦିନ ଆଠ ଦିନ ଦଶ ଦିନ ପର୍ଯ୍ୟନ୍ତ ତାକୁ ରଖିବା ପୁଣି ତିନି ଦିନ ଧରିକିରି ଗଣିବା ଏ କରିବାର ଆବଶ୍ୟକତା କ'ଣ ଥିଲା

এই ভোট এমি কেচন সম্পূৰ্ণ ভাৱে যদি মানুপুলেচন নুহে আপোনাৰ কাষকিষ্টম কলে কোহত আগুৰু যি পণ্ডিত মানে কৰিলে যে গাঁওৰ ভোট গাঁৱৰে হ'ব গাঁওৰ লোক আগেৰে গণিত হেৰি খোলা হ'ব আপোনাৰ কণ পাই আকৌ সেইটো আনিকাৰ উদাহৰণ তাৰ কাৰণটো জিফিকেচনটো আপোনাৰ দিয়ন্তুম যিভাৱ ভাৱে আপোনাৰ এই নিৰ্চন টি পৰিচালনা কলে আপোনাৰ প্ৰথমে গোটেই ফেজ নিৰ্বাচন সৰিগল যেতিবা মগাগং অফিচৰ ইলেকশ্যন অফিচৰ মানুহ ভাই কেতে আন্দোলন কৰিব পাৰিলা আন্দোলন কলা যাইকি গোটেই ফৰ্ম ক'ম হ' দিয়া হ'ব তাক কিছু জাগাৰে দে জাগে দে আপোনাৰ বা কেতে ভোট পাৰিলা ট'টাল ভোটৰ কেতে তাৰ আকাউণ্ট আপোনাৰ দেখোন ইটা ক'ত দৰ্শৌ এবং এবার লাস্টে গোটে বাহারা কোন যে যাহা বাসরু ভোট বাহার তাকু গণা হব ই ভাবে কথা আপনার ধর যাবে ভোটর লিষ্টের দুইশ ভোটর নাসরে আপনার 300 ভোট পড়েছে 300 ভোট আপনার গণবে আমি দাবি কলা আপত্তি কলাপরে কোন কলে কইলে নাই নাই টোটাল ভোটর কি থিবে যদি তাটু অধিকা থাকে তালে গোনা হব ই প্রকার আপনার যদি পুরোপুরি প্রক্রিয়া কু দেখিবে স্পষ্ট ভাবে প্রক্রিয়ার জড়া পড়ুছে এবং এই যে নম্বর আসুচি ଇଏ ନମ୍ବର ତ ବିଲକୁଲ ଲୋକମାନଙ୍କର ନମ୍ବର ନୁହଁ ଆପଣମାନେ ଗ୍ରାଉଣ୍ଡ ଜିରୋକୁ ଯାଇଥିବେ ଆମେ ମଧ୍ୟ ଗ୍ରାଉଣ୍ଡ ଜିରୋକୁ ଯାଇଛୁ ଏବଂ ରେଜଲ୍ଟ ଆସିଲା ପରେ ଲୋକମାନେ ଯେଉଁ ଚର୍ଚ୍ଚା କରୁଛନ୍ତି ଗାଁ ଗହଳିରେ ଭାଇ ଇଏ ଭୋଟ ତ ଆମର ନୁହଁ ଏଇଠି ତ ଆମେ ଏଇ କଥା କରିଥିଲୁ କେମିତି ଏ କଥା ହେଲା ଲୋକ ତ ବର୍ତ୍ତମାନ ଅବିଶ୍ୱାସ କରିବା ଆରମ୍ଭ